দিনিয়া বৰষুণৰ মাজতে গুৱাহাটীত ভয়ংকৰ ঘটনা। হাতগাঁৱত বৰ্জ্যপুৰী মৃত্যু 11 বছৰীয়া কণমানিৰ। প্ৰগতি নগৰত ঘৰৰ চোতালতে খেলি আছিল মমতা বেগম ওরফে ধুনু নামৰ পঞ্চম শ্ৰেণীৰ শিশুটিয়ে। বৰষুণৰ মাজতে হঠাৎ পৰিল বৰ্জ্য। চোতালতকে দূৰতে খেলি আছিলে, খেলি থাকোঁতে মানে কি হ'ল, তিনিজনমান আছিলে, তিনিজন থাকোঁতে মানে দুজনমান তাই মাজত আছিলে, মাজত থাকোঁতে মানে বাকীকেইজন ঘৰত আহিলে ধৰি ধৰি, কিন্তু তাই তাইৰ গাত বিজুলী পৰি গ'ল, খাৰা হৈ থাকিলে অলপ দেৰি পিছত বাগৰি গ'ল, বাগৰি যাওঁতে ঘৰত আহি পেলাই ঘৰৰ মানুহবিলাকে দৌৰি গ'ল, দৌৰি যায় আহিয়ে নাপালে। চোতালতে নিথৰ হৈ পৰিল শিশুটি। লোমহৰ্ষক ঘটনাৰ সময়ত ঘৰত নাছিল পিতৃ মাতৃ। এই বিজুলী মাৰিছিল যে ৰাতিপুৱা যে বৰষুণ দিলা, এই বিজুলীটো পুৰা গাত পৰি গৈছিল। হাতগাঁও হাইস্কুলৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰী মমতাক চিকিৎসালয়লৈ লৈ যোৱা হ'ল যদিও ডাক্তৰে ঘোষণা কৰিলে মৃত বুলি। দেউতাকৰ নাম হাছান আলী, মাকৰ নাম জাহানাৰা বেগম। কি কৰে তেওঁলোকে? নলবাৰীতো প্ৰবল শিলাবৃষ্টি বৰষুণ। নিশাৰে পৰে সমগ্ৰ নলবাৰীতে ধাৰাষাৰ বৰষুণ, প্ৰচণ্ড শিলাবৃষ্টি। এজাক বৰষুণতেই গুৱাহাটীত কদৰ্যময় পৰিৱেশ। কিছু সময় পূৰ্বে অহা এজাক বৰষুণৰ ফলত গুৱাহাটীৰ বিভিন্ন স্থানত এতিয়া কৃত্ৰিম বানৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে সাধাৰণ লোক। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ গুৱাহাটী মেডিকেল কলেজৰ নিচেই কাষতে থকা শক্তিপীঠ ৰাস্তাত। আৰু শক্তিপীঠ ৰাস্তাত দেখা পোৱা গৈছে এতিয়া একাঠো পৰ্যন্ত পানী হৈছে। এয়া ভঙাগুৰুৰ শক্তিপথ। বৰষুণ পৰিলেহে ৰাজপথ পানীৰে উপচি পৰিলেই। শক্তিপথটো আপোনাৰ আজি নহয় বাৰমাহ পানী থাকে। আমি বহুতবাৰ জি এম চি কমপ্লেইন দিলোঁ, এই কমপ্লেইন কোনো আপুনি সিহঁতে গুৰুত্ব দিয়া নাই আমাক। এতিয়া বৰ্তমান এতিয়া বৰ্ষা ছিজন অহাই নাই, এতিয়া আহিবই। এতিয়া ইমান পানী হৈছে, ইমান ইয়াত গোটেই পেচেণ্ট থাকে, কেঞ্চাৰ পেচেণ্ট গোটেই ইয়াত থাকে, তেতিয়া ইমান অসুবিধা মানুহ। আৰু জি এম চি কোনো কমপ্লেইন আমাৰ একচেপ্ট নকৰে। সম্পূৰ্ণৰূপে ব্যৰ্থতা। জি এম চি নিচে কাষত একদম ওচৰত লাগলগি, সেই পথটোৰ এনেকুৱা দুৰৱস্থা। আৰু গুৱাহাটীখনো ভাবক কিবা দুৰৱস্থা হ'ব। গুৱাহাটীৰ জলাশয় বেদখলমুক্ত হ'ব। ইতিমধ্যে শিলশাকুত উচ্ছেদো চলিল। এতিয়া প্ৰশাসনৰ টাৰ্গেট দীপৰ বিল, বৰচলা আৰু সৰুচলা। উচ্ছেদ হ'ব বাহিনী ভৰলু মৰা ভৰলুলৈ দুয়োপাৰে। পিছে নলা নৰ্দমা নিষ্কাশন আৰু নতুনকৈ নিৰ্মাণ হ'ব কেতিয়া? নাই চাওক, এতিয়া স্বচ্ছ ভাৰত এটা আঁচনি এটা চলি আছে আমাৰ মাজত, তাৰ মাজত যদি এনেকুৱা ব্যৱস্থা কৰি থৈছে, আৰু এইটোৰ কাৰণে আমি কমপ্লেইন আজি নহয়, লাষ্ট 4-3 বছৰৰ পৰা আমি কমপ্লেইনখিনি দি আছোঁ, সদায় লঞ্চ কৰিছোঁ। কিন্তু সেইটো বিষয়ে যিটো জি এম চিৰ যিটো কৰ্তৃপক্ষৰ যিখিনি কৰ্তব্য, এইখিনি একদমেই কৰা নাই। ভৰ বাৰিষা আহিবলৈ বহু দিন, কিন্তু প্ৰাক বাৰিষাতেই ডুবিল গুৱাহাটী। ব্যুৰো ৰিপৰ্ট, DY 365।